বিদেশর ব্যবহার দেবাকে থাকি ভাষা অপমান গোলাঘাটর বেঙেনা খাত উত্তপ্ত পরিস্থিতি অসমতে থাকি হোটেলর ব্যবসায় করা বিদেশর ব্যবসায়ীর অসমীয়া ভাষা দুর্ব্যবহার রেহান তুর্কি নামৰ এজন ব্যবসায়ী আৰু সংগঠনৰ নেতাৰ মাজত হতাহতি পৰিস্থিতি পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে উলিয়াবলগীয়া হল পিষ্টল উল্লেখ্য যে গোলাঘাট বেঙেনা খোৱা ৰোডত থকা লাচান্দি নামৰ ৰেষ্টোৰাখনত খাবলৈ গৈছিল জাতীয় সংগঠনৰ একাংশ ছাত্ৰ সদস্য ব্যৱসায়িক প্ৰতিষ্ঠানখনত কিয় অসমীয়াত ফলক লিখা নাই বুলি সোধাত সংগঠনৰ নেতা সদস্যক ব্যৱসায়ী ৰেহান তুৰ্কীয়ে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আৰু তাৰ পিছৰ দৃশ্য এয়া পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে মানৱ গগৈ অৰিন্দম তামুলী আৰু ব্যৱসায়ী ৰেহান তুৰ্কীক আটক কৰে দুজনক মানে আপোনাৰ এই লাজ নিচেপৰ কিবা অনাসমীয়া তেখেতক ভাবুকি দিছিলে ভাবুকি দিয়াৰ কাৰণে কিবা কথা সোধাৰ কাৰণে তেখেতলোকৰ গোলাঘাটৰ 21টা যৌথ মঞ্চই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ বেনাৰসমূহ অসমীয়াত লিখিবলৈ দাবী জনাই আহিছিল লাচানীৰ ৰেষ্টোৰাৰ স্বত্বাধিকাৰক বিষয়টো সোধাত লৈয়ে যি পৰিস্থিতিৰ উদ্ভৱ হল তাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট নিউজ 18 অসম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ